পুলিশ বাতৰিমা জলৈয়াৰ তলাবন্ধৰ মাজতে ৰাজ্যৰ সংঘটিত হৈছে মৰ্মান্তিক ঘটনা। বাহিকা ভাড়া আদায় দিব নোৱাৰাৰ বাবে গাত কিৰাচিন ঢালি ভাড়াতীয়া গুলিয়াই দিলে মালিকে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভাড়াতীয়াসকলক 50% ধন ৰেহাই দিয়াৰ বাবে অনুৰোধ জনাই থকাৰ সময়তে বঙাইগাঁও সংঘটিত হৈছে দুৰ্ভাগ্যজনক ঘটনাটি। তলাবন্ধৰ বাবে ঘৰ ভাড়া আদায় দিব নোৱাৰাৰ বাবে মালিকে গাত কিৰাচিন ঢালি উলিয়াই দিলে মহিলাক। দেশজুৰি চলি থকা তলাবন্ধৰ ফলত পদপথত দোকান দি পৰিয়াল পোহপাল দি অহা মহিলাগৰাকীৰ বন্ধ হৈ পৰে আৰ্থিক উপাৰ্জন। তাৰপিছতো দুৰ্ভোগীয়া মহিলাগৰাকীক মাহিলী ভাড়া আদায়ৰ বাবে হেঁচা দিছিল ঘৰৰ মালিকে। অসহায় ভাড়াতীয়া মহিলাগৰাকীৰ অনুৰোধ অগ্ৰাহ্য কৰি মালিকে বিভিন্ন কটু মন্তব্য কৰাৰ লগতে ঘৰ খালী কৰাৰ নিৰ্দেশ দিয়ে। তলাবন্ধৰ বাবে ঘৰ এৰি দিবলৈ সক্ষম নোহোৱাত ভাড়াতীয়া মহিলাগৰাকী সোমবাৰে নিশা অশ্লীল গালি গালাজ কৰে। ভয় ভাবুকি প্ৰদান কৰি ক্ষান্ত নাথাকি গাত কেৰাচিন পৰ্যন্ত ঢালি দিয়া নিষ্ঠুৰ মালিকে। ফলত কণমানি দুই সন্তানক বুকুত লৈ নিশাটো আৰক্ষী থানাত আশ্ৰয় ল'বলগীয়া হয় দুৰ্ভগীয়া মহিলাগৰাকীয়ে। ইতিমধ্যে ভুক্তভোগী মহিলাগৰাকীয়ে ভাড়াঘৰ মালিকৰ বিৰুদ্ধে থানাত দাখিল কৰিছে এজাহাৰ। দুটি কণমানি সন্তান লৈ এনেদৰে এগৰাকী মহিলাই পুৰে নিশা এনেদৰে পাৰ কৰিবলগীয়া হৈছে। আগবঢ়াইছো উপানন্দ শৰ্মাৰ ৰিপৰ্ট। তলাবন্ধৰ প্ৰতি লক্ষ্য ৰাখি বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাড়াতীয়াসকলৰ ভাড়া পাৰিলে ৰেহাই দিবলৈ মালিকসকলক অনুৰোধ জনোৱাৰ সময়তে বঙাইগাঁৱত এক মৰ্মান্তিক ঘটনা সংঘটিত হৈছে। আৰু এই নিশাৰ সময়ত দুটি সন্মানি সন্তানক লৈ ইতিমধ্যে উত্তৰ বঙাইগাঁও আৰক্ষী চকীত এগৰাকী মহিলা উপস্থিত হ'ব লগা হৈছে। আৰু ইয়াৰ কাৰণ হ'ল মালিকে ইতিমধ্যে এইগৰাকী মহিলাক তেওঁ সন্তানসহ উলিয়াই দিছে আৰু তেওঁৰ গাত কেৰাচিন ঢালি দিয়াৰ অভিযোগ উত্থাপন কৰিছে। আৰু সমগ্ৰ ঘটনা ইতিমধ্যে এক মৰ্মান্তিক ঘটনা বুলি বিবেচিত হৈছে, কিয়নো এই নিশা দুপৰলৈ এই তেওঁ উত্তৰ বঙাইগাঁও আৰক্ষী চকীত থাকিব লগা হৈছে। তলাবন্ধৰ সময়ত তেওঁ ভাড়া দিব নোৱাৰাৰ কাৰণে ইতিমধ্যে এইগৰাকী মহিলাক ইয়াৰ তেওঁৰ ভাড়াঘৰৰ পৰা উলিয়াই দিয়া বুলি তেওঁ অভিযোগ কৰিছে। মই সমগ্ৰ কথা জানিব বিচাৰিম। বাইদেউ, ঘটনাটো কি হৈছে? ছাৰ, লকডাউনৰ কাৰণে ভাড়া দিব পৰা নাই, তো এডভান্স দিয়া আছিলে টকাটো। মই কৈছোঁ আণ্টি, এইবাৰ এডভান্স টকাটো আপুনি কাটি লওক, মই দোকান দিব পৰা নাই আৰু কামতো যাব নোৱাৰোঁ, কাৰো ঘৰত কাম কৰিবও নিদিয়ে, তো কাম কৰিব নিদিয়ে। তাৰপিছত মই কৈছোঁ আৰু ক'ৰ পৰা পইচা পাম, আপুনি এইটোৱে কাটক। তাও তথাপিও মই ওচৰৰ বাইদেউৰ পৰা মই 500 টকা ধাৰ লৈ তেখেতক দিছোঁ যে আপুনি ইলেক্ট্ৰিক বিলটোও লওক। এনেকৈ কৰি দিয়াতে তেখেতে নামানে, কুকুৰৰ পেচাব আনি মোৰ ঘৰত ছিটাই দিয়ে, বাথৰুমত যাব নিদিয়ে, বহুত অত্যাচাৰ কৰে, টৰ্চাৰ কৰে, পূজা দিয়ে, তুলসীবিলাকো পেলাই দিয়ে। তাৰপিছত মোক আজি 7:30 বজাত মোৰ ঘৰত সোমাই কেৰাচিন ঢালি দিছে। দি পেলাই কৈছে মই জ্বলাই দিম, নহ'লে এতিয়াই ওলাই যা। মই কৈছোঁ মই ক'ত যাম খুৰীমা, মোৰতো অৱস্থা বেয়া, মই লকডাউনত ক'ত যাম, কাই দিব মোক ঘৰ। তথাপিও মই কৈছোঁ যে লকডাউনটো এৰিলে মই যি তেনে ব্যৱস্থা কৰি অলপ অলপকৈ পইচা হেৰি কৰি মই ঘৰটো আপোনাৰ এৰি দিম। মইতো তেখেতক ঝগৰা কেঁচাল একো নকৰোঁ, তেখেতে মোক টৰ্চাৰ কৰি থাকে, বহুত টৰ্চাৰ কৰে। তাতেতো থকা পৰিৱেশ নাই, নাই, বহুত অত্যাচাৰ কৰে, বহুত ওচৰত যিমান মানুহ আছে তেখেতসকলে চব গম পায়, চাইছে তেখেতসকলেও। তেখেতসকলে কৈছে যা তই থানাত যা, কিয় ইয়াতে এনে কৰি দুখ কৰি আছা, কষ্ট কৰি আছা, যা। আপুনি যিহেতু ঘটনাৰ প্ৰত্যক্ষদৰ্শী আছিল, কি দেখিছিলে? হয়, মই আজি সন্ধিয়া 7:35 বজাত ইহঁতৰ ঘৰত গৈছিলোঁ, সি মোৰ ভণ্টি হয়, আমি একেলগে কাম কৰোঁ, যদিও নিজৰ নহয় একেলগে কাম কৰোঁ আমি। তো গ'লোঁ, মই যাওঁতে দেখোঁ ঘৰত কেৰাচিন আৰু এই মাইকীটো কেৰাচিন বটল এটা ধৰি থিয় হৈ আছে আৰু তাৰ গাত ঢালি দিয়ে আছে। মই বোলো কি হ'ল কি হ'ল, তই গুচি যা, আমাৰ ঘৰত কিয় আহিছা, তই বেলেগৰ ৰুমত ভাড়া থাকা, বেলেগৰ ৰুমত থাকিবি, ইয়াতে নাহিবি, ইয়াতে কিয় আহ, এনেকৈ বুলি কয়। তাৰপিছত মই কি কৰিলোঁ, তাক ক'লোঁ বল তোকতো গাত কেৰাচিন ঢালি দিছে, আমিতো কিবা ব্যৱস্থা ল'বই লাগিব, আমি দুখীয়া মানুহ, আমি কাম কৰি খোৱা মানুহ। হয়, যিহেতু এই মহিলাগৰাকীয়ে ফুটপাথত পদপথৰ ওপৰত দোকান দি তেওঁ জীৱিকা নিৰ্বাহ কৰে আৰু তলাবন্ধৰ কাৰণে তেওঁৰ দোকান বন্ধ, গতিকে এই মাহৰ তেওঁ টকা